হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? সকলোৰে ভালনে? সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ নেৰিকবৰীত এটা নতুন ব্লগলৈ। মোৰ মা শুনিয়ে চাগে গম পাইছে মোৰ গা বেয়া, তথাপিও ভাবিলোঁ কিবা এটা চিম্পলকৈ ভিডিঅ' বনাওঁ। আজি যিহেতু শনিবাৰ, ভাবিছিলোঁ এটা নতুন ৰেচিপি শ্বেয়াৰ কৰিম, কিন্তু মোৰ যিহেতু গা বেয়া আজি ৰেচিপি শ্বেয়াৰ কৰিব নোৱাৰিম। এটা নতুন ৰেচিপি আপোনালোকক কেইদিনৰ পিছত দিম। যদি আজি গা ভাল পাই যাওঁ তেতিয়াহ'লে কাইলৈ দিম বাৰু। এতিয়া মই এয়া চাহ খাই আছোঁ, মিষ্টাৰে বনাই দিছে এয়া চাহ। আজি ভাবিছোঁ আপোনালোকৰ লগত দুটামান মনৰ কথা পাতোঁ, মনৰ কথা শ্বেয়াৰ কৰোঁ। এনেকুৱাকৈ হঠাৎ যেতিয়া গা বেয়া লাগি যায় তেনেকুৱা সময়ত ঘৰত কেইটামান বস্তু থকা দৰকাৰ। যেনে ধৰক এয়া ভিক্স চমন ব্ৰাছ, বহুত জৰুৰী হয় এনেকুৱা দিনত, যেতিয়া আমি অকণমান উদ ফিল কৰোঁ, গা বেয়া লাগি যায়, তেতিয়া অকণমান এইবিলাক খাই থাকিলে অকণমান শক্তি পাওঁ। কিন্তু আমি মাইকী মানুহবোৰ যে বহুত এলেহুৱা হয়, নিজৰ কথা কেতিয়াও নাভাবোৱে। যেতিয়া গা বেয়া হয় তেতিয়াহে পটককৈ মনত পৰে আৰু বস্তুটো পটককৈ খাবলৈ আৰম্ভ কৰোঁ, বা যিটো বস্তু ইউজ কৰিব লাগে সেইটো ইউজ কৰি দিওঁ। আপোনালোকে তেনেকুৱা কৰেনে নাই নাজানো, মোৰ লগত কিন্তু সদায় তেনেকুৱাই হয়। ঘৰত বস্তু থাকি যায় কিন্তু যেতিয়া কিন্তু তাক ব্যৱহাৰ কৰা নহয় বা খোৱা নহয়, যেতিয়া এটা প্ৰব্লেমত ভুগি যাওঁ তেতিয়া পটক পটককৈ সেইটো বস্তু আনি ইউজ কৰাত লাগি যাওঁ। আৰু মোক বহুত দিন আগতে মোক মিষ্টাৰে এটা বস্তু আনি দিছিলে, যিটো বস্তু বহুত ভাল আছিলে, কিন্তু মই এলেহুৱাজনীয়ে একো ব্যৱহাৰ চেৱহাৰ কৰা নাই। আজি যেতিয়া গা বেয়া হ'ল তেতিয়া পটককৈ মনত পৰিল যে এইটো খাওঁ, এইটো খালেতো ভাল হৈ যায়, আৰু সেইকাৰণে আজি উলিয়াই ল'লোঁ। এইটো বস্তুটো হৈছে এইটো, দেখিছেনে? এয়া হৈছে বিয়ণ্ডেৰী কোম্পানীৰ ইমিউনিটি বুষ্টাৰ, আমাৰ অসমৰে কোম্পানী হয়। এই বস্তুটো মোৰ মিষ্টাৰে অনলাইন অৰ্ডাৰ কৰিছিলে। ইয়াতে আছে কাৰ্বি জিঞ্জাৰ, প্লাকাডাং টাৰ্মাৰিক, ব্লেক পেপাৰ এণ্ড ৱাইল্ড চিনামাম। কাৰ্বি জিঞ্জাৰৰ কথা আমি সকলোৱে জানোৱেই, আৰু লাকাডাং টাৰ্মাৰিকৰ কথাও আপোনালোকে জানে, ব্লেক পেপাৰৰ কথাটো ক'বই নালাগে। গতিকে এই সকলোকেইটা বস্তুৱে আমাৰ চৰ্দি বা কাহৰ কাৰণে বহুত ভাল হয়। মই আগতে অনাৰ পৰা দুবাৰমান ট্ৰাই কৰিছিলোঁ, কিন্তু তাৰপিছত মই ক'লোঁ নহয় যে মই বহুত এলেহুৱা, সেইকাৰণে এইটো আকৌ ট্ৰাই কৰা নাই। আজি গা বেয়া হৈছে কাৰণে আকৌ উলিয়াই ল'লোঁ আকৌ খাবলৈ, আৰু সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এইটো খালে, এইটো আচলতে এনাৰ্জি বুষ্টাৰ হয়, কিন্তু সাধাৰণ সৰু চৰ্দি কাহতো এইটো খাব পাৰি। মই আজি এতিয়া এইটোকে খাওঁ, কাৰণ পটককেতো টেবলেট খোৱা শৰীৰৰ কাৰণে ভাল নহয়। এতিয়া মই এই এনাৰ্জি বুষ্টাৰটো খাম, নিজেও খাম আৰু আপোনালোককো দেখাম। অলপতে দেখাওঁ মইনো কেনেকৈ খাওঁ ইয়াক। এয়া মই এক কাপ গাখীৰ লৈ লৈছোঁ, যদি আপোনালোকে ইচ্ছা কৰে ইয়াক পানীৰ লগতো খাব পাৰে। আৰু আচলতে এতিয়া খোৱা সময় নহয়, ৰাতি খাব লাগে শোৱাৰ সময়ত, কিন্তু এতিয়া মোৰ গা বেয়া কাৰণে মই এতিয়া খাব লৈছোঁ। এতিয়া মই এক কাপ গাখীৰ লৈ লৈছোঁ। এতিয়া ইয়াৰে মই খুলিছিলোঁ কৈছিলোঁ নহয়, মই আগতে দুই তিনিবাৰ খাইছোঁ। এক চামুচ লৈ লওক, এয়া দেখিছেনে হালধি পুৰা ৰংটো আছে। এক চামুচ দি দিলোঁ, চামুচটো দি দিলোঁ। এতিয়া পুৰা খুটি লৈছোঁ, মই উলিয়াওঁতে অকণমান চাইডতো পৰি গ'ল, কাৰণ এৰিকে বদমাচি কৰিলে। এক খুটি ল'লোঁ, এয়া দেখিলেনে পুৰা ৰেডি হৈ গ'ল, গাখীৰত পুৰা হালধি হালধীয়া ৰংটো আহি গৈছে। এয়া দেখিছে এৰিকে পেলাইছে এইবিলাক, কি ক'ব আৰু, সৰু বাচ্চাৰ লগত বহুত দিগদাৰী হয়। এতিয়া মোৰ ইমিউনিটি বুষ্টাৰ ৰেডি হৈ গ'ল। এয়া অকল ইমিউনিটি বুষ্টাৰেই নহয়, ইয়াৰ যিখিনি ইনগ্ৰিডিয়েণ্ট আছে সেইখিনি আমাৰ সাধাৰণ চৰ্দি কাহৰ কাৰণে বহুতেই বেনিফিচিয়েল হয়। এতিয়া মই খাই দিওঁ, বেছি কথা ক'ব নোৱাৰোঁ, মোৰ অৱস্থা বেয়া আছে। অকণমান অকণমান জ্বলা জ্বলা এটা ভাৱ আহিছে, কিয়নো ইয়াতে ব্লেক পেপাৰ আছে, মই কৈছিলোঁ। তাৰপিছত আদা আছে, স্পেচিয়েলি কাৰ্বি জিঞ্জাৰ, মানে কাৰ্বি আংলহৰ যিটো আদা হয় সেইটো আপোনালোকে জানেই। ইয়াত থকা প্ৰত্যেকটো ইনগ্ৰিডিয়েণ্টছে আমাৰ শৰীৰত কিবা নহয় কিবা এটা কাম কৰে। যেনে ধৰক হালধিৰ কাম বেলেগ, তাৰপিছত কাৰ্বি জিঞ্জাৰৰ কাম বেলেগ, আৰু ব্লেক পেপাৰৰ কাম বেলেগ, সকলোৱে বেলেগ বেলেগ কাম কৰে। এনেকুৱা নহয় যে আপুনি ইয়াক চৰ্দি কাহ বা তেনেকুৱাতে খাব পাৰে, একো চৰ্দি বা কাহ নহ'লেও আপুনি খাব। এই পাউডাৰবিধ ইমিউনিটি বুষ্টাৰ হয়,
এনেকুৱা নহয় যে আপুনি গা বেয়া হ'লেই খাব পাৰে। যেতিয়া আপোনাৰ শৰীৰ দুৰ্বল লাগি থাকে তেতিয়াও আপুনি ইয়াক ল'ব পাৰে। ই শৰীৰৰ ইমিউনিটি বঢ়োৱাত যথেষ্টখিনি সহায় কৰে, লগতে ই গেছৰ সমস্যাও বহুখিনি দূৰ কৰে। আজিৰ ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰি দিব, কমেণ্ট কৰিব, আৰু যদি মোৰ কিবা ভুল বা দোষ দেখা পায় তেতিয়াহ'লে আঙুলিয়াই দিব, মই নিশ্চয় শুধৰাবলৈ চেষ্টা কৰিম। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোক ছাবস্ক্ৰাইব কৰি দিব, কাৰণ আপোনালোকৰ মৰম মোৰ কাৰণে বহুত দৰকাৰ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।